নমস্কার, এটি নতুন ভিডিওর সৈতে মই পল্লবী আপনার সকলকে স্বাগত জানাইছো। আজি মই উপস্থিত আছো দিল্লীত আৰু দিল্লীৰ ফেমাস ছোলে ভাটুরে খাই আমি গৈ আছো এতিয়া কুতুবমিনাৰলৈ বুলি। বলকচোন ভিডিওটো আৰম্ভ কৰোঁ। আৰু এয়া হৈছে টিকট কাউণ্টাৰ। ইয়াতে অনলাইন আৰু অফলাইন ৰেটবিলাক বেলেগ বেলেগ হয়। যদি আপুনি অনলাইন দিয়ে তেনেহ'লে আপুনি 35 rupees এটা পাব পাৰিব, আৰু যদি অফলাইনে তেনেহ'লে 40 rupees দিব লাগিব। আৰু ফৰেইনাৰ্ছখিনিৰ কাৰণেও বেলেগ বেলেগ হয় পইচা। ফৰেইনাৰ্ছখিনি 600 মান হৈ যায়গৈ। আৰু এইটো হৈছে সমগ্ৰ পৰিৱেশ। এইফালে দি এণ্ট্ৰি কৰি লোৱা হৈছে। বেগ থাকিলে চেকিং চলে, আমাৰ যিহেতুকে নাই। ফৰেইনাৰ্ছে ভৰ্তি হৈ আছে গোটেই দিল্লী। কুতুবমিনাৰ পৰিৱেশটো বিৰাটেই ধুনীয়া, ডাঙৰ হয়। আৰু যিহেতুকে বহুত গৰম পৰিছে সেইকাৰণে অকণমান চলি যায়। আৰু দেউতাৰ চেনি নিদিয়া বেটি বচাও বেটি পঢ়াও। আৰু এতিয়া আমি গৈ আছো অক্ষৰধাম মন্দিৰ। ইয়াৰ পৰা 18 kilometers হয়, দূৰ আছে অলপ। গৈ আছো আমাৰ এই যোনজন প্ৰথম আমাৰ অট'ৱালা ভাইয়া, তেখেতেই লৈ লৈ গৈ আছে আমাক। পৰিৱেশটো বহুত ডাঙৰ হয়। ইয়াৰ ভিতৰত আপোনাৰ মোবাইল ব্যৱহাৰ কৰিব নোৱাৰি, ইলেক্ট্ৰনিক বস্তু একোৱেই ব্যৱহাৰ কৰিব নোৱাৰি, অকল পানী বটল লৈ যাব পাৰি। গতিকে ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলো ভাল থাকক, সুস্থ থাকক। নমস্কাৰ।